কি খবর? নমস্কার বন্ধুসকল, মই গীতুৰাজ আৰু আজিৰ আমাৰ ফাৰ্ষ্ট নিউজটো আছে বি বয়ছ আৰু এডিজ এম্পায়াৰৰ ফালৰ পৰা। ইয়াত মই কেৱল নিউজটো হে দিম আৰু ইয়াৰ ওপৰত আপোনালোকে কিভাৱে নিজৰ অপিনিয়ন কমেণ্ট ছেকশ্যনত জনাব। চ' ৰিচেণ্টলি স্বাধীনতা দিৱসত বি বয়ছে নিজৰ চেনেলত এটা ভিডিঅ' আপলোড কৰিছে আৰু সেই ভিডিঅ'টোৰ এটা ক্লিপক লৈয়ে এডিজ এম্পায়াৰে বি বয়ছৰ ওপৰত কিছু কথা কৈছে। প্ৰথমে আপোনালোকে বি বয়ছৰ সেই ক্লিপটো চাই লওক। হয়তো আপোনালোকে ক্লিপটো দেখিলে আৰু এই বিশেষ ক্লিপটোৰ ওপৰতে ৰিয়েক্ট কৰি এডিজ এম্পায়াৰেনো কি ক'লে আহক আমি চাই লওঁ। গলতি বতা ৰহা হুঁ আপকো। দেখো জো নেশ্যনেল এন্থম হে জেসা কি মেঁ আপকো বতা ৰহা থা কি নেশ্যনেল এন্থম ৰেস্পেক্ট দেনে ৱালি চীজ হে। তো ইয়াহাঁ পৰ বি বয়ছ নে কিয়া কিয়া, বি বয়ছ সাইক্লিং কৰতে হুৱে আপনে দোস্তো কে সাথ নেশ্যনেল এন্থম গা ৰহা হে জো কি বহুত জ্যাদা গলত হে। নেশ্যনেল এন্থম কো হম লোগ কিস তৰহ সে ৰেস্পেক্ট দেতে হে? দেখিয়ে জব ভি নেশ্যনেল এন্থম প্লে হোতা হে তো হম আপনে জগহ পৰ খড়ে হো জাতে হে। হম সাৱধান কে মোড में आ जाते हैं, मतलब हम अटेंशन के मोड में आ जाते हैं। तो अटेंशन के मोड में आने का मतलब क्या है? हम चलते फिरते या फिर यूं ही जैसे गाना गुनगुनाते हैं वैसे हम नेशनल एंथम को नहीं गा सकते हैं। तो भाई ये जो था ये बी बॉयज की बहुत बड़ी गलती थी और जो हाल ही आगे के दिनों में किसी को भी इस चीज को दोहराना नहीं है। याद रखिएगा नेशनल एंथम जो भी होता है उसे हम लोग बहुत ज्यादा रेस्पेक्ट देना चाहिए और चलते फिरते नहाते धोते इस तरह से इस गाने को, इस नेशनल एंथम को जो हमारा राष्ट्रीय संगीत है उसे नहीं गाना चाहिए दोस्तों। सो दुयोजनरे संपूर्ण भिडियो केटार लिंक डेस्क्रिप्शन दिया आछे, तार पर आपोनालके निश्चयकै चाइ लब पारे आरु आपोनालके ए बिषयटोर उपरत कि भाबे निश्चयकै कमेन्ट करि जनाबो। आगबारिसो नेक्स्ट न्यूज तुलै। एतिया কথা পাতিবলৈ যাই আছো মিষ্টাৰ জে এছ বিৰ বিষয়ে। চ' ৰিচেণ্টলি জে এছ বিয়ে ফেচবুক হেণ্ডেলৰ পৰা লাইভত আহিছিল আৰু লাইভত আহি তেওঁ অসমৰ ৰোষ্টাৰসকলক কিছু কথা কৈছিল। আপোনালোকে প্ৰথমে শুনি লওক। নিজে সিহঁতকেইটা জেলত যোৱা হয় কিমান কি কেছ থকা, এইটো মিষ্টাৰ ৰাজা এবাৰ জেলত গৈছে হা, সিহঁতে আকৌ আমাক কয় এক্টিং কৰিলোঁ বুলিয়ে। মই তেনেকুৱা মানুহ হৈ নাযাওঁ, মই নিজে ৰিয়েল লাইফত এজন ইঞ্জিনিয়াৰ হয়। আপোনালোকে বহুতে গম পায় মই গাড়ী বনাইছোঁ, বহুতকেইখন গাড়ী এতিয়ালৈকে বনাইছোঁ। এতিয়া চাওক, ভাল কাম কৰিলে মানুহে ছাপৰ্টে নাই। পানীত চলা গাড়ী বনাইলোঁ, ইলেক্ট্ৰিকত চলা, এবাৰ চাৰ্জ দিলে 400 কিলোমিটাৰ যোৱা, কোনটো মানুহে সহায় কৰিছে? গভৰ্ণমেণ্টৰ কোনজন মানুহে এইবিলাক সহায় কৰিছে আপোনালোকে নিজে কওক। এতিয়া ইউটিউবত মই যদি এটা চিম্পল সাধাৰণ ভিডিঅ' দিওঁ, ভিডিঅ'টো একো ভিউ যে নাহে, তাতো গালি ওপৰি গালি। সেইকাৰণে কওঁ মুখখন থাকিল বুলিয়ে যা তা কথা ক'ব নালাগে। মিষ্টাৰ ৰাজা কেতিয়া জেলত যোৱা দেখিলে ভাই? আৰু আপোনালোকৰ মাজৰে কোনোবা এজনে মোক এই ভিডিঅ'ৰ লিংকটো শ্বেয়াৰ কৰিছে আৰু কৈছে 22 মিনিটৰ ভিডিঅ'টো সম্পূৰ্ণ চাবা। মই সম্পূৰ্ণ চাই দিছোঁ, তাৰপিছত এসোপা দেখিছোঁ। একৰ্ডিং টু জে এছ বি এতিয়া যদি আমাৰ ভিডিঅ'ত ভিউজ নাহে তেতিয়াহ'লে আমি এসোপা ভিডিঅ' বনাব লাগে। ইয়াৰ ওপৰত বাৰু মই বেছিকৈ মন্তব্য নকৰোঁ, আপোনালোকে কমেণ্ট কৰি জনাব ইয়াৰ ওপৰত আপোনালোকে কি ক'ব বিচাৰে। আগবাঢ়িছোঁ নেক্সট নিউজটোলৈ। এতিয়া মই কথা পাতিবলৈ যাই আছোঁ বিকাশ চেত্ৰীৰ বিষয়ে। চ' ৰিচেণ্টলি বিকাশ চেত্ৰীয়ে নিজৰ চেনেলত এটা ভিডিঅ' আপলোড কৰিছে আৰু সেই ভিডিঅ'টো দেখুওৱা মতে তেখেতে এটা ৰাইড কৰি আছিল আৰু ৰাইডৰ মাজতে এটা ঘটনা সংঘটিত হৈছিল যিটো বন্দী হৈছিল বিকাশ চেত্ৰীৰ একশ্যন কেমেৰাটোত। আহক প্ৰথমে আমি সেই ক্লিপটো চাই। পইচা লৈ থকা গোটেই হৈছে ভিডিঅ'ত, হা এইটো কি ক'বা আৰু, ক'ব নোৱাৰি আৰু। এইবিলাক দেখাও নে নাখাওঁ এইটো বেয়া লাগে, এইটো বেয়া কথা না। দৰমহা পায় ইমান ধুনীয়াকৈ, কিয় পইচা লৈ থাকে গাড়ীৰ পৰা? হয়তো আপোনালোকে ঘটনাটো দেখিলে আৰু বিকাশ চেত্ৰীৰ সম্পূৰ্ণ ভিডিঅ'টোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাৰ পৰা আপোনালোকে নিশ্চয়কৈ চাই ল'ব পাৰিব। নেক্সট আপডেটটো বিকাশ চেত্ৰীৰ লগতে জড়িত। চ' আপোনালোকে যদি মোৰ ৰিচেণ্ট ভিডিঅ'টো চাইছে তেতিয়াহ'লে হয়তো গম পাইছে যে তাত মই কৈছিলোঁ UK 07 ৰাইডাৰ যিজন হৈছে বৰ্তমান সময়ত ভাৰতৰ এগৰাকী পপুলাৰ মটৰ ব্লগাৰ, তেওঁ অসমলৈ আহি আছে আৰু তেওঁ যেতিয়াই কৈছিল অসমলৈ আহিব বুলি তেতিয়াই অসমৰ মানুহে তেওঁক বহুত বেছি মৰম দিছিল। তেখেতে নিজৰ ইনষ্টাগ্ৰাম হেণ্ডেলত এইটো ষ্টৰী শ্বেয়াৰ কৰিছিল য'ত তেওঁ দেখুৱাইছিল যে বহুতে মেইল কৰি কৰি তেখেতক কৈ আছিল যে অসমলৈ আহক। আৰু ইয়াৰ পিছতে UK 07 ৰাইডাৰে আমাৰ অসমৰ বিকাশ চেত্ৰীক ফ'ল' কৰিছিল ইনষ্টাগ্ৰামত আৰু হয়তো আহিবলগীয়া সময়ত আমি UK 07 ৰাইডাৰ আৰু বিকাশ চেত্ৰীৰ মাজত কলেব দেখিবলৈ পাব পাৰোঁ। লেটছ চি কি হয়। আগবাঢ়িছোঁ নেক্সট নিউজটোলৈ। এতিয়া মই কথা পাতিবলৈ যাই আছোঁ SBN ব্লগছৰ বিষয়ে। আপোনালোকে হয়তো জানে যে SBNৰ বৰ্তমান সময়ত চিকিৎসা চলি আছে, কিন্তু তৎসত্ত্বেও ৰিচেণ্টলি তেখেতে নিজৰ চেনেলত এটা লাইভ কৰিছিল আৰু সেই লাইভত তেখেতে এগৰাকী ছোৱালীৰ বাবে ডনেশ্যন উঠাই আছিল আৰু সেই ডনেশ্যনত তেওঁলোকে মুঠ 15,000 টকা কালেক্ট কৰিবলৈ সক্ষম হৈছিল। চ' এইটো এটা বহুতেই বেছি ভাল কাম কৰিছে SBNে। চ' মোৰ ফালৰ পৰা তেখেতক শুভেচ্ছা জনালোঁ। গাইজ অভি তক জো হে 15,000 ৰুপে কা হম লোগোনে ডোনেশন কালেক্ট কৰ লিয়া থা এণ্ড ৱো হমনে উনকো দে ভি দিয়া এণ্ড অভি ভি লোগ 10 ৰুপে 50 ৰুপে 100 ৰুপে কৰ কৰকে ভেজ ৰে। তো ইউটিউব পে জো মেৰা তো লাইভ ষ্ট্ৰীম জো হে ৱো কম সে কম শাম তক তো ৰহেগা 6 বজে তক।
आज रहेगा, तो वो वीडियो जब तक रहेगा, जब तक जितना भी कलेक्ट होता है वो फिर से उठा के उनको दे देंगे। সো এইটোৱে আছিল আজিৰ এটা সৰু ভিডিঅ'। লগতে আজিও আমাক নিউজ দিয়াত সহায় কৰিছে লক্ষ্যজিতে, অংকুৰ ফুকনে। সো দুয়োজনৰে ইনষ্টাগ্ৰাম হেণ্ডেলৰ লিংকসমূহ ডেছক্ৰিপশ্যনত আছে, তাৰ পৰা তেখেতসকলক নিশ্চয়কৈ ফলো কৰিব। অংকুৰ ফুকন আৰু লক্ষ্যজিত গগৈলৈ মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ। আৰু আপোনালোকেও যদি মোক এনেকৈ নিউজ দিব বিচাৰে তেতিয়াহ'লে এইটো হৈছে মোৰ ইনষ্টাগ্ৰাম হেণ্ডেল, ইয়াতে আপোনালোকে মোক নিশ্চয়কৈ নিউজসমূহ দি সহায় কৰিব পাৰে। আৰু আপোনালোকৰ যদি নিউজটো ইউনিক হয় আৰু আপোনালোকে যদি প্ৰথমতে সেই নিউজটো দিব পাৰে তেতিয়াহ'লে আপোনালোকক মই এনেদৰে এণ্ড স্ক্ৰীণতো ক্ৰেডিট দিম। তেতিয়ালৈ ধন্যবাদ লৈছোঁ, বিদায়, জয় অসম।